কোৱাৰে মা কসম ৰখাই লৈ বেয়া দিম আকৌ খালি দেই কেলা দাই। তো হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। তো আজি আকৌ এটি মোৰ নতুন ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এতিয়া গৈ আছোঁ মানে, তো সেইদিনা মানে য'ত গৈছিলোঁ নাও পাৰ হৈছিলোঁ যে ভিডিঅ'ত দিছিলোঁ, তো তাতে গৈ আছোঁ আজিও এনেই। মানে লগত আছে এতিয়া টেনজিং, দুটাই ওলাই গৈছোঁ, মানে ভিডিঅ' দিব পৰা নাই ন, তো সেইটো কাৰণে এতিয়া ওলাই গৈছোঁ ভিডিঅ' বনাওঁ বুলি। ওচৰতনো কিমান সদায় সদায় যাম, তো সেইটো কাৰণে অলপ এইটো চাইডে লোকেশ্যনৰ চাইডে যাওঁ বুলি ভাবিছোঁ, আৰু ফটো চটো এটামান মাৰিম চাগে। তো এতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা, ওলাই আহি কিনে এতিয়া পাইছোঁ টিংখাং, আৰু এতিয়া চিধা যাম, চাচনি হৈ কিনে যাম। তো ব'লা তোমালোকে ভিডিঅ'টো চাই যোৱা, তো কিমানখিনি হয় কিমানখিনি নহয় দেখাম বাৰু। তো ব'লা লগ পাই আছোঁ আগত, পোৱালিবোৰ চোৱা আকৌ, পোৱালিবোৰ খাতেৰা চাইকেল চলাইছে মানে। প্ৰথম যাওঁ এতিয়া ডিপুত গৈ কিনে ফিউলটো ভৰাই লওঁ, তাৰপিছত গৈ থাকিম আৰু। তো ব'লা তোমালোকে ভিডিঅ'টো চাই যোৱা অকল। এতিয়া তেল ভৰাই ল'লোঁ আৰু গৈ থাকোঁ আৰু এতিয়া, মানে তেলটো ভৰাই ল'লে মানে চিন্তা নাথাকে আৰু। আমাৰ মানে এইটো ৰাস্তাত ন হেঁপা বোলে বাইকখন কেতিয়াও পকাবই নোৱাৰি মানে, তো যিটো কলেজৰ ৰাস্তাটো সেইটো ৰাস্তাটো অলপ চলপ পকাব পাৰি, হ'লেও হেঁপা পোলাই পকাব নোৱাৰিয়ে মানে। আৰু সেইদিনা উৎপাত দিয়া ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি ক'বা। মানে কেতিয়াবা কেতিয়াবা মাজে মাজে উৎপাত দি দিয়া হয় লগৰখিনি লগ পালে মানে, অকলে অকলে থাকিলেনো কিটো উৎপাত দিবা, তো সেইটো কাৰণে একো মন নাযায়। সেইটো কাৰণে যদি কেতিয়াবা কেতিয়াবা যদি লগৰখিনি যদি খাচ খাচ লগৰখিনি যদি লগ পাওঁ, তো তেতিয়া কেতিয়াবা মজা উৎপাত হৈ যায়। আৰু কেতিয়াবা ভিডিঅ' নকৰোঁ, কেতিয়াবা ভিডিঅ' হৈ যায়। এবাৰ পৰা যিমান পাৰোঁ সকলোখিনি ভিডিঅ' তোমালোকক দিবলৈ চেষ্টা কৰিম, মানে যিমান পাৰোঁ য'ত য'ত ওলাই যাওঁ যি যি কৰোঁ প্ৰায় ডেইলি ব্লগখিনি দিবলৈ তোমালোকক সদায় চেষ্টা কৰিম। তো আজিৰ পৰা অকল মটৰ ব্লগে নহয় মানে, তো ইভাগেই বনাম ভিডিঅ', তো সেইটোৱে কথা। তো এইফালে এখন আমাৰ টিংখাঙৰ মাৰ্কেটখন, মানুহ বেয়া ভিৰ মানে ইয়াত। তো এতিয়া গৈ থাকোঁ আৰু, মানুহখন বহুত লেতেৰা মানে, ডাইৰেক্ট সোমাই দিব বিচাৰে চাইডে নিদিয়ে। এইটো এটা দেখিছা নাই, একদম ঠিকছে মানে, পুৰা পকাই মেলি যাব লাগে সিহঁতক যে তেতিয়া সিহঁতি ছাইড দি দিব, পুৰা পকাম। এতিয়া বাইকখন এইকেইদিন কি হৈছে জানো, এতিয়া এবাৰ দুবাৰ মজা পিক আপ লৈ লয়, তো মানুহ মানে বেয়া ভিৰ। তো একচুৱেলি আজি বজাৰ আছে ন, সেইটো কাৰণে বেছি ভিৰ আছে মানে। তো এতিয়া আকৌ এডোখৰ পৰা ৰাস্তা খতম, মানে ভাল ৰাস্তা নহয়, একদম বৰবাদ ৰাস্তা বনাই আছে মানে একচুৱেলি। তো হ'বগৈ আৰু লাহেকৈ এতিয়া ভাল, তাৰপিছত পূৰা পকাব পাৰিম এডোখৰ পৰা। তো ব'লা এতিয়া গৈ থাকোঁ, তো একেবাৰে গৈ কিনে আগত লগ পাই আছোঁ ব'লা। তো গাইজ এতিয়া আহি আহি পাই গ'লোহি চাচনি, মানে এডোখৰ অথনিৰ পৰা আহি আছোঁ, ভিডিঅ' কৰা নাই আৰু আজি বেয়া দেৰি হৈছে মানে, সেইকাৰণে পূৰা পকাই মেলি আহিছোঁ। আৰু ভিডিঅ' কৰি থাকিলে মানে বেছিকৈ পকালে মানে আকৌ কণ্ট্ৰলটো ভিডিঅ'ৰ ওপৰত যায়গৈ ন, তো সেইটো কাৰণে। তো এইফালে যোৱা এখন মেৰবিল চাচনি, তো চাচনি মেৰবিল, তো ব'লা এতিয়া গৈ থাকোঁ আৰু একেবাৰে, মানে আজি বেয়া দেৰি হৈছে, তো সেইটো কাৰণে আজি পূৰা ৰখিবলগীয়া হৈছে মানে। তো এইফালে চাগে আজি বৰষুণ দিছিলে, ৰাস্তাবোৰ জেগা জেগা হৈ আছে, আৰু হয়তো বৰষুণ দিবও পাৰে, একো ঠিক নাই, আকাশখন একদম কিবা কৰি আছে। তো এতিয়া যাওঁ জল্দা জল্দি, আকৌ এডোখৰত লগ পাম, মানে আজি ভিডিঅ' বেছিকৈ নকৰোঁ ঠিক আছে, ভিডিঅ' এডোখৰ দুডোখৰতে কৰিম মেইন মেইন কেইডোখৰত। তো এখন মানে বহুত ডাঙৰ থান হয়, তো সেইটো কাৰণে ইয়াত সেৱাটো জনাই দিছোঁ আৰু এতিয়া গৈ থাকোঁ। তো এতিয়া মেৰবিল পামগৈ, এতিয়া আৰু অকণমান আগত আছে মেৰবিলখন, তো ব'লা তোমালোকক এবাৰ দেখাই দিম। তো এইফালে চোৱা, এনেই মানে পৰিৱেশটো কিবা এটা ভাল লাগে। তো ইয়াৰ ভিতৰত এদিনকে সোমামহি, যদি মেৰবিলৰ ভিতৰত যদি ভিডিঅ' লাগে ব্লগ লাগে তেতিয়াহ'লে কমেণ্ট কৰিবা ঠিক আছে। তো সেই ইয়াত কিবা এটা নতুনকৈ পুখুৰী চুখুৰী বনাই আছে চাগে, তো এতিয়া দেখাই নাথাকোঁ আৰু, মানে বহুত দেৰি হ'ব, এতিয়া যাওঁ জল্দা জল্দি। ভিডিঅ' নাই ন, সেইটো কাৰণে ওলাই আহিলোঁ, ভিডিঅ'টো বনাবই লাগিব, ভিডিঅ' নিদিলেতো ক'ত হ'ব। তো ডেইলি ব্লগ দি থাকোঁ ইউটিউবত, মানে একদিন যদি ব্লগ নিদিওঁ তেতিয়াহ'লে বেয়া লাগে মানে মনটো, সেইটো কাৰণে সদায় ভিডিঅ' দি দি হিচকা হৈ গৈছে এতিয়া, সদায় ভিডিঅ' দিব মন যায়, এদিন ভিডিঅ' নিদিলে মানে মনটো কিবা এটা ভাল নালাগে। তো তোমালোকৰ কেনেকুৱা লাগে মই নাজানো, কিন্তু মোৰ ভিডিঅ' দিলে মানেহে মোৰ মনটো ভাল লাগি থাকে, আৰু যেতিয়া ভিডিঅ' নিদিলে মানে একদম মনটো এনেই কিবা এটা ভাল নালাগে মানে। তো গাইজ এতিয়া পাই গ'লোহি এইটো লোকেশ্যন, সেইদিনাটো দেখিছিলে তোমালোকে অলপ চলপকৈ। তো আজি মানে বেলেগ এটা ঘাটত আহিছোঁ আৰু আৰু বোলে তাত নাও ৰখি আছে, তো যাওঁ ময়ো বাইকখন তুলি লওঁ, ৰখিব চাগে অলপ দেৰি।
তো বোলে এটা বাইকখন রখাই দিল ইয়াত আর এটা যাব নাওখন। তো বোলা গই থাকো একবার ইপার লগ পাই আছো। তো ওকে গাইস এটা আহি গলো নাও পার হই আর এটা গই থাকো আর ইপারত ইপারত মানে ইপারত হলুই। তো এফালে একচুয়ালি আজি বেশি দূর লাগে না যাও, তো যাম অল্প দূর তারপর আকো ঘুরে আহি যাম, তার অল্প দেরি ঘুমাম, ঘুমাই মেলি আকো আহি যাম আর ঘর। তো বোলা গই থাকো আর এটা, তো এটা বেশি ভিডিও নকরো, তো একবার আগত ভিডিও করিম। তো বোলা তো গাইছ এটা পাই গলো মানে ভাল রাস্তা হাইওয়ে, তো এটা পুরা পকা মারু। তো এটা আহি পাই গলো মানে সেইদিন যেফালে সোমাই গৈছিল ন, তো এই রাস্তা পাই গলো। তো এটা আমি এফালপা সোমাম লেফট আর ইয়ারপর আর বহুত দখ যাব লাগিব। এটা গৈ থাকো আর পুরা জল্দা জলদি ইহঁতর ঘরত যাও, ঘরত গৈ মেলি অল্প দেরি বহু গৈ তারপর অল্প দেরি তাত ফ্রেশ হম, তারপর আকো ধুনিয়াকে ওলাই মেলি আহি দিম। তো এটা ভিডিও করলে মানে ইমান স্পিডত নেযাও, মানে কেলে ভিডিওত ফোকাসটো ভিডিওত থাকিব লাগে ন, তো সেইটো কারণে মানে ইমান ফালি চালি নেযাও, ধুনিয়াকে কথা চথা কই মেলি ব্লগটো মানে ধুনিয়াকে মানে মোটর ব্লগ করে করে যাওগে। আর মানে যেতিয়া ভিডিও নকরো তো তেতিয়া মানে একদম পুরো রগইবলে মজা হয়, কেলে তেতিয়া মানে পুরো ফোকাসটো গোটে বাইকখনের উপর থাকে, আর যদি মানে এটা ভিডিও বনায় যাও তেতিয়া হলে গোটে ফোকাসটোই মানে ভিডিওর উপর হয়ে যায়, তো সেইটার কারণে দুটা দুটা কন্ট্রোল করবলে অল্প দিগদার হয়ে যায়। তো একো নাই বলা গৈ থাকো আর গ্লাসখন প্রথম খুলি লো, মাত্র অল্প ফটা ফটা আহিব পারে, তোমালোকে অ্যাডজাস্ট করে লবা। গ্লাসখন যদি লগাই থই দিও ভয়েসটোর কারণে, তো তেতিয়া হলে মানে কি হয় রাস্তাটো মানে দেখি নেবা, স্পিড ব্রেকার স্পিড ব্রেকার মান থাকিলে মানে ঠিক আছে। তো সেইটার কারণে এটা মানে পুরা একদম গ্লাস গ্লাস খুলি লৈছো, আর মাত্র অলপমান যদি ফটা ফটা আহে তোমালোকে অ্যাডজাস্ট করে লবা। তো এটা আর মানে ভিডিও সিডিও নকরো, তো এটা মানে গৈ আছো ন, এটা তাতে একবার পামগে আর বেশি দখর নাই, তো তাত পাই মেলি অল্প দেরি রখিম, রখি মেলি আকো ঘুরি আহতে লগ পাই আছো তোমালোকক। তো ওকে অল্প দেরি পিছত লগ পাই আছো, তো চাই যাওয়া তোমালোকে ভিডিওটো। A few moments later. তো ওকে এতিয়া আর ওলাই দিলো একবার ঘরলে বলে, আর তাত বহুত দেরি থাকিলো মানে আমনি লাগি গেল তাত থাকি থাকি, মানে বহুত দেরি রখি দিলো তাত, আর এটা গৈ থাকো আর একবার ঘর। তো বলা ভিডিওটো চাই যাওয়া তোমালোকে, তো এটা একবার গৈ থাকো, তো একবার হাইওয়েত লগ পাম। তো ওকে এটা পাই গলো, তো এফালের পর মানে এটা পুরা পকাই মেলে যাম, তো আহতে পুরা আজি পকাই আইছো আর যাওতে পকাই যাম। দুলিয়াজান নমস্তি লৈছো আগতম, তো আমি এটা দুলিয়াজান নমস্তিলে নাযাওঁ বাৰু, তো আমি যাম এটা আমার সমষ্টিলৈ ডিংখাং সমষ্টিলৈ। বলা তোমালোকে ভিডিওটো চাই যাওয়া, অকল এতিয়া এনেকে দুজন তিনজনকে থাকিলে মানে অকল একো পকাই মেলি ভাল নালাগে, মানে মানে রগরটো দি ভাল নালাগে ঠিক আছে, তেতিয়া মানে লগত কোনোবা দুজন তিনজন থাকিব ন, তো তেতিয়া মানে একদম রগর দিয়ে মজা লাগে, ইউ দিয়ে ময়ো দি মানে ভাল লাগে দুজনে দি, অকলে অকলে পকাই মানে দুজন বহি থাকিলে একো ভাল নালাগে, তেতিয়া লগত আৰু এখন বাইক থাকিব লাগে তেতিয়া মানে ভাল লাগে রাইড কৰি, কিন্তু হলেও উপায় নাই এতিয়া সব লগতো আহিব নোৱাৰে ন, তো সেইটো কাৰণে আমি দুজনে ওলাই আহিলো, যত তত যাওঁগে একো ঠিক নাই মানে য'তে মন যায় তাতে যাওঁগে, দুদিনমান একেৰাহে একেটা জেগালৈকে গৈ থাকোঁ গৈ থাকোঁ, তাত আমনি লাগি যায় যে তাৰপিছত আকৌ আমি বেলেগ জেগালৈ যাওঁগে, সেনেকুৱা কথা হয় মানে। তো একো নাই এতিয়া গৈ থাকোঁ মানে নদী কাষলৈকে হ'লেও আহি মেলি ঘূৰি যাম আৰু যদি কেতিয়াবা মন যায় আহিবলৈ। মানুহখনে ভালকৈ চাইছে মানে অভাৰটেক কৰি অহা দেই, গাড়ীখন পুৰা পটাপট অভাৰটেক কৰি দিলোঁ ন, স্পীড ব্ৰেকাৰ মানে চাৰিটা চাৰিটা দি দিছে খাতৰা, ভালে একচুৱেলি তেতিয়া মানে যিমান স্পীডত আহিলেও বেগ মাৰিবই লাগিব, মানে কিছুমানে তেতিয়া এটা দুটা স্পীড ব্ৰেকাৰ থাকিলে মানে বেগ নেমাৰে ন, তেতিয়া চাৰিটা দি দিছে সেইটোত বেগ মাৰিবই লাগিব মানে চবে, একচুৱেলি ভালে কৈছে, য'ত য'ত দিয়ে মানে ডাইৰেক্ট চাৰিটা দি দিব লাগে, আৰু এনেই মানে উল্টা পুল্টা জেগাত মানে স্পীড ব্ৰেকাৰ দি একো লাভ নাই মানে, কেলে মানুহজনৰ এক্সিডেণ্টে হ'ব ন, য'ত ত'ত যদি দি দিয়ে স্পীড ব্ৰেকাৰ, তো সেইটো কাৰণে যিকোনো এক জেগাতে দিব লাগে মানে কিন্তু চাৰিটা পাঁচটা দি দিব লাগে, যিটো মানে মেইন মেইন জেগাকেইটা কৈছোঁ। তো এতিয়া এইবোৰ বাদ দিয়া, এইবোৰ চৰকাৰৰ কাম, যি যি য'ত যেনেকৈ কৰে সেইবোৰ আমাৰ মাথা মাৰি থাকিব দৰকাৰ নাই, খালি আৰু এটাই কথা মানে কি হ'ল যাতে এক্সিডেণ্টো হ'ব নালাগে য'ত ত'ত স্পীড ব্ৰেকাৰ পৰা, মানে মই বহুত জেগাত বহুত ভিডিঅ'ত দেখিছোঁ স্পীড ব্ৰেকাৰ পৰা প্ৰায় এক্সিডেণ্ট হৈ যায়, মানে স্পীড ব্ৰেকাৰটো নেদেখে আৰু উৰি মেলি যায়গৈ পুৰা ফালি চিলি গৈ থাকে, তো সেইটোৱে। আৰু স্পীড ব্ৰেকাৰ যদি ক'ৰবাত থাকে ন তেতিয়াহ'লে মানে কিবা এটা ইগনিশ্যন দিব লাগে, মানে কিবা এটা ছিগনেল দিব লাগে তেতিয়া, এতিয়া স্পীড ব্ৰেকাৰ আছে আগত বুলি, তো তেতিয়া কিবা এটা গম পোৱা যায়। তো আজি মানে বেয়া তামাম ভিৰ, ঠিক আছে না, আগলৈকে লানিয়ে ছিগা নাই, এনেকুৱা একচুৱেলি মানে কি হৈ যায় ডাঙৰ ডাঙৰ গাড়ীবোৰ যদি গৈ থাকে ন তেতিয়াহ'লে বেছিকৈ ভিৰটো লাগি যায়, মানে ট্ৰাক চ্ৰাক ডাম্পাৰ চাম্পাৰ যদি একেলগতে যদি চাৰিখন পাঁচখন যদি গৈ থাকে, এই ছিগনেল লাইট টিগনেল লাইট একো দিয়া নাই, সোমাই দিছে বে, লগাই দিয়া হ'লে ভাল হৈছিলে ইয়াক হয় নাই, তো তাৰ গাত অলপ লগাই দিয়া হ'লে ভাল হৈছিলে স্কুটিখনত। তো এটা গৈ থাকো আৰু, আজি একটা আৰ পি এম দিয়া নাই, তোমালোকে আৰ পি এম এটা চাই লোৱা প্ৰথম, দেখিছা নাই আৰ পি এম নিদিলে মানে একো ভালেই নালাগে, মানে এডোখৰ উৰি যামগৈ এতিয়া, বেছি ডোখৰ নাই মানে আমি যিটো অথনি নাও পাৰ হৈ আহিছিলোঁ ন,
তো সেই ঘাট মানে অল্প আগতে গৈ কিনে আছে, তো সেই ঘাটটো ফালে সোমাই দিম আমি আকৌ সেইফালে যামগে। নহলে ইফালে পা আকৌ সেইদিনা যিদিনা প্ৰথম দিনা ঘাটটো ফালৰ পৰা আহিছিলোঁ ন, তো সেইফালৰ পৰা আহিবলৈ হ'লে মানে বহুত দূৰ হৈ যায়, তো সেইটো কাৰণে সেইফালৰ পৰা নেযাওঁ আৰু। এতিয়া পালোহি টেঙাখাট টাউন, অলপ আগত আছে ট্ৰেফিক পইণ্টটো, তো এইডোখৰ পাৰ হৈ ল'লে বুলি ক'লে চিন্তা নাই আৰু। বাবা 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 স্কুটি বাবু খাতৰা পুৰ ৰাইডাৰ সি, তো এইডোখৰত মানে ইমান ট্ৰেফিক চেফিক নাথাকে দেই, তো থাকে চাগে কেতিয়াবা কেতিয়াবা, মই ইমান গম নাপাওঁ। যদি কোনোবাই টেঙাখাটৰ পৰা চাই আছে তেনেহ'লে কমেণ্ট কৰিবাচোন এই ট্ৰেফিক পইণ্টটোত ট্ৰেফিক থাকে নে নাথাকে। অ' মাই গড, আলাহী নৰখে মানে, আমাক অভাৰটেক কৈ যাওঁ কৈছে দেখিছা নাই। মাক কচম ৰখাই লৈ বেয়া দিম আকৌ খালি দেই, কেলা ড্ৰাইভাৰ অঁ বেয়া লেভেল মানে দেখিছা নাই, কেনেকুৱা ওচৰফালে লৈ গৈছে, অলপমান যদি সি যদি অলপ এফালে যদি অহা হ'লে ডাইৰেক্ট এই হেণ্ডেলডালত মোৰ হাতখনতে লাগিলে হ'লে, মাক কচম ৰখাই লৈ বেয়া পাব খালি দেই। ইয়াৰপৰা পুৰা ৰগৰ চোৱা তোমালোকে, এইবোৰ ডাম্পাৰ ড্ৰাইভাৰ আৰু এইবোৰ ট্ৰেভেলাৰ এইবিলাক মোৰ এনেই পচন্দেই নহয় মানে, আগৰ পৰাই মোৰ এইবোৰ মানুহক পচন্দ নহয়, সিহঁতি বেয়া অকাত মানে, সিহঁতৰ বেয়া দম, কোনে ইটোতকৈ সিটো আগবাঢ়িম ইটোতকৈ সিটো আগবাঢ়িম বুলি ভাবে মানে, খাতৰা সিহঁতৰ ট্ৰেভেলাৰ ইখন বাছৰ লগত সিখন বাছ এটা মানে বেয়া ৰেচ মানে। তো ব'লা এতিয়া গৈ থাকোঁ আৰু, তো এতিয়া আৰু এডোখৰ ভিডিঅ' নকৰোঁ, তো একেবাৰে তোমালোকক ঘাটত গৈ কিনে লগ পাই আছোঁ ব'লা। তো গাইছ এতিয়া আহি ফাইনেলি পাই গ'লোঁ ঘাটত, আৰু ই চলাই আহিছিলে বাইকখন, তো এতিয়া মানে মই নিজে তুলি দিম এডোখৰ, নহ'লে ভয় লাগে ন বেলেগক, ষ্টেণ্ড কৰি ৰখাই দিওঁ বাইকখন, টেনজিং হাই কৰি দে। তো ডাৱৰখিনি মজা লাগিছে আজি, তো এতিয়া বোলা একেবাৰে ৰিপৰ্ট যাওক গৈ লওঁ প্ৰথম, তো ৰিপৰ্ট গৈ লগ পাই আছোঁ। তো ফাইনেলি এতিয়া পাই গ'লোঁ সেইটো পাৰত, আৰু এতিয়া বাইক নমাম, পোৱাগৈ নাই মানে এতিয়া লগাবগৈ এই তাত টকটাকিখনৰ ওচৰত, এইফালে এই টকটাকিখনৰ ওচৰত লগাবগৈ এতিয়া, তাৰপিছত বাইক নমাম, তাৰপিছত আৰু চিধা ঘৰত যাম। অ'কে উলিয়াই ল'লোঁ এতিয়া, তাৰপিছত বাইকখন ইয়াতে ধুনীয়াকৈ ৰখাই দিওঁ, ইয়াতে ফটো এটা মাৰি লওঁ, তাৰপিছত একেবাৰে ঘৰত গৈ থাকিম। তো অ'কে গাইছ এতিয়া আহি আহি পালোঁহি মেৰবিল, মানে চাচনি মেৰবিল, আৰু অথনিটো দেখাইছিলোঁ এখন মেৰবিলখন, কাক কাক আৰু ভিডিঅ' লাগে মেৰবিলত তো কমেণ্ট কৰিবা। তো এতিয়া গৈ থাকোঁ আৰু একেবাৰে ঘৰত, আজি আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, তো যোনে যোনে ভিডিঅ'টো চাই ভাল পালা লাইক কৰিবা কমেণ্ট কৰিবা, আৰু যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। তো অ'কে গাইছ আজিলৈ ইমানে, তো আজিলৈ বাই বাই, নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ গাইছ, বাই বাই।